আচলতে মন একেবাৰে ভাল নলগা এটা পৰিৱেশ আচলতে বতৰো বোমা আৰু কি হৈছে সমাজখনত আচলতে ক'বই নোৱাৰি বাতৰিৰ লগত অনবৰতে জড়িত থকা বাবেই নেকি মনটো খবৰবোৰ শুনিলে শুনিয়েই কিবা ভাল লাগি নাথাকে কিমান যে বিক্ষিপ্ত ঘটনাবোৰ ঘটি আছে ইটোৰ পাছত সিটোকে একদম ক্ৰমাগতভাৱে এইকেইদিন ইটোৰ পাছত সিটো ঘটনা ঘটি আছে আপোনালোকে হয়তো নিশ্চয় বাতৰি যোগে পাইছে যিটোৱে সমাজক সমাজখনক অৱস্থিৰ কৰি তুলিছে আচলতে এনেকুৱা কিয় হৈছে বহুবাৰ ভাবোঁ বাতৰিৰ মাজতে বা বাতৰিটো সতীৰ্থসকলে কৰাৰ পাছত সেই প্ৰতিবেদন চাই বহু সময়ত ভাবোঁ আচলতে কি হৈছে কিয় হৈছে কিহৰ বাবে হৈছে এই বিভিন্ন প্ৰশ্ন মনলৈ আহে আৰু ডিব্ৰুগড়ৰ ঘটনাটোৰ কথাটো নকওঁৱেই বৰ্ণনাাটীত আচলতে কেনেধৰণে এইটো নিউজত দেখুৱাব নোৱাৰা অৱস্থা এটা নিউজ হয় ডিব্ৰুগড়ৰ তাৰ পূৰ্বে সেই যুৱতীগৰাকীয়ে মাতৃক মাৰি পেলালে গুৱাহাটীত তাৰ পূৰ্বেও বিভিন্ন ঘটনা সংঘটিত হৈছে কোনোবাই যদি পিতৃক হত্যা কৰে কোনোবাই মাতৃক কোনোবাই আকৌ পুত্ৰকে হত্যা কৰে আচলতে আমি বা আমাৰ সমাজখন কোন দিশে গৈছে সেয়া কাৰো হাতত তাৰ উত্তৰ নাই কিয় হৈছে তাৰো উত্তৰ নাই আচলতে সম্পৰ্কবোৰৰ পৰা প্ৰতিজন লোক আঁতৰি যোৱা হৈছে নেকি বা যি যান্ত্ৰিকতাৰ যি ধামুখুমীয়া তাৰ বাবেই এনে পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে নেকি এনেবোৰ কথাই বহু সময়ত মনত খুন্দিয়াই যায় লগতে ভয় লাগে আমাৰ ভৱিষ্যত প্ৰজন্মক কি এখন সমাজ পাব আমাৰ ভৱিষ্যত প্ৰজন্মই বা পিতৃ মাতৃ হিচাপে আমি কি দি থৈ যাম সন্তানটোক কেনেদৰে তুলি তালি ডাঙৰ দীঘল কৰিম সেয়াই ভয় লগা হৈছে আজিৰ সময়ত আমি বহু সময়ত বা আমাৰ সমাজেৰে বহু সময়ত বহুতে কওঁ বা কয় যে আমি সমাজখন ভাল কৰিব লাগে ভাল হ'ব লাগে আমাৰ সম্পৰ্কবোৰ ভাল কৰিব লাগে ইজনে সিজনৰ কাষ চাপিব লাগে কিন্তু সেয়া হৈছেগৈ জানো হোৱাটো নাই একেটা ঘৰতে থাকি বহু দূৰ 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 দূৰণিলৈ যেন গৈছে সম্পৰ্কবোৰ বহু সময়ত বহু পৰিস্থিতিত তেনে দেখা যায় কিন্তু প্ৰকৃততে কিয় এনে হৈছে অনুধাৱন কৰিবলগীয়া হ'ল কোনে কৰিবাত বিভিন্ন কাৰক আছে আৰু সেই কাৰকসমূহৰ বাবেই আজি সমাজৰ একাংশ এনেদৰে এনেদৰে বিপথে পৰিচালিত হৈছে কিন্তু কেতিয়া এই সমস্যাবোৰৰ সমাধান হ'ব বা কেতিয়া এই পৰিৱেশ নোহোৱা হ'ব ভাবি তৎ নোপোৱা হওঁ ভাবিলেনো কি হ'ব অকলেনো কি কৰিব পাৰিম তথাপিওচোন সেই ভাৱবোৰ মনলৈ আহে ভাল নলগা হৈছে কিবা পৰিৱেশটো সেইবাবেই মনৰ কথাবোৰ আপোনালোকৰ সৈতে ভাৱ বতৰা কৰিব লাগিব